সমগ্র পৃথিবীত শান্তি স্থাপনের বাবে সমস্ত মানবর মঙ্গলর কারণে পাপী তাপিক উদ্ধারর কারণে তৃষ্ণাতুরর তৃষ্ণা দূরীকরণের দ্বারা মানুহক বিমলানন্দ প্রদানের কারণে যে কল্কিরূপী কৃষ্ণ গুরুজনার আবির্ভাব হয়েছে সেয়া পৃথিবীর বিভিন্ন রাষ্ট্রর পৰা আহি গুরুজনার শ্রীচরণত শরণ লওয়া ভক্ত সকলের দ্বারাই প্রমাণিত হয়েছে। সেই সকলের ভিতরতেই এজন মহাভাগ্যবন্ত ভকত হল আলফান্স আকু তাকুইজ। তেওঁৰ ঘৰ বিশ্বৰ এখন প্ৰথম শ্ৰেণীৰ মহানগৰী জাৰ্মেনীৰ বাৰ্লিন চহৰত। বাৰ্লিনৰ দৰে এখন অত্যাধুনিক প্ৰযুক্তিৰ বিজয় ধ্বজাবাহী মহানগৰীত সকলো সমৃদ্ধি থকা সত্ত্বেও তাকুইজৰ মনত শান্তি নাছিল। সকলো পায়ো তেওঁ সুখী নাছিল, কাৰণ তেওঁ বিচাৰিছিল এই জড় পৃথিৱীখনৰ মাজত লাভ কৰিব নোৱাৰা কিবা এক অবুজ আনন্দ। তেওঁ জানিছিল যে আধ্যাত্মিক ভাৱনাইহে তেওঁক সেই শান্তি দিব পাৰিব। সেয়ে এই আধ্যাত্মিক সুখৰ সন্ধান দিব পৰা এগৰাকী প্ৰকৃত গুৰুৰ সন্ধান কৰিছিল। তেওঁ জাৰ্মেনীৰ ভিতৰত তেনে কোনো গুৰু বিচাৰি নাপালে। যেতিয়া গুৰুৰ সন্ধানত পৃথিৱী ভ্ৰমণৰ কাৰণে সাজু হ'ল, তেওঁৰ পিতৃয়ে সাৱধান বাণী শুনাই কৈছিল, আলফান্স, তুমি খ্ৰীষ্টান ধৰ্মীয় ল'ৰা, গতিকে তুমি যাকে তাকে গুৰুবৰণ নকৰিবা। পৃথিৱীত এনে বহু দেশ আছে য'ত বহুতে তোমাক জোৰপূৰ্বক গুৰু ল'বলৈ বাধ্য কৰিব পাৰে, গতিকে তুমি তেনেকুৱা দেশলৈ নাযাবা। তুমি যেনে গুৰুৰ অনুসন্ধান কৰিছা তেনে গুৰু সম্ভৱতঃ ভাৰতবৰ্ষতে লগ পাবা। দেউতাকৰ সন্দেহ দূৰ কৰিবলৈ আলফান্সে উত্তৰত কৈছিল, দেউতা, পৃথিৱীত এটাই ধৰ্ম, ঈশ্বৰো এজনেই। মই মোৰ মনে বিচৰা গুৰুজনাক লগ নাপালে মই কেতিয়াও শৰণ নলওঁ, আৰু মই তেনেজনৰ শৰণ ল'ম যিজনৰ ওচৰত মই হাৰি যাম। সেইজন আধ্যাত্মিক শান্তি আৰু প্ৰকৃত সুখৰ পথ দেখুৱাব পৰা গুৰু বিচাৰি 24 বছৰীয়া যুৱক আলফান্সে বিশ্বৰ বহুতো দেশ পৰিভ্ৰমণ কৰিলে। বহুতো গীৰ্জা, মঠ মন্দিৰ, বিহাৰ, মছজিদ আদিৰ সান্নিধ্যলৈ আহিল, কিন্তু তেওঁ ক'তো মনে বিচৰা গুৰু নাপায়। শেষত সোমালহি ভাৰতবৰ্ষত, কাৰণ তেওঁ পঢ়িছিল যে ভাৰতবৰ্ষই সেই আধ্যাত্মিক দিশত বিশ্বৰ পথ প্ৰদৰ্শক, ইয়াৰ পৰাই বিশ্ব শান্তি প্ৰতিষ্ঠা হ'ব বুলি বহুতো মনীষীয়ে কৈ গৈছে। সমগ্ৰ ভাৰতবৰ্ষতে তেওঁ বিচৰা গুৰুৰ অনুসন্ধান কৰিলে, কিন্তু তেনে গুৰু নোপোৱাত তেওঁ মনত বেজাৰ লাগিল। তেওঁ মনতে প্ৰাৰ্থনা কৰিলে, হে ঈশ্বৰ, তুমি নিজে সঁহাৰি নিদিলে মোৰ এই আশা মনতে মাৰ যাব। হয়তো পৰম আৰাধ্য কৃষ্ণগুৰুৱে নক্ষত্ৰৰ পৰাই আলফান্সৰ সেই আত্মাৰ আহ্বান শুনিছিল, সেয়ে তেওঁৰ আত্মাতে তেওঁক পথৰ সন্ধান দিছিল। গুৱাহাটীৰ ভকত ৰবীন ভূঞা শিলচৰ মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ। ভূঞাৰ লগত জাৰ্মানীৰ সেই 24 বছৰীয়া যুৱক আলফান্স আকু তাকুইজৰ কৃষ্ণগুৰু দৰ্শনৰ বাবে নক্ষত্ৰলৈ আহিল। গুৰুগৃহৰ বাট চৰাতে ভকতৰ সংগত বিদেশী দৰ্শনাৰ্থী ভক্তজন বহিল। গুৰুজনা আহি আসনত বহাৰ লগে লগে ভূঞা প্ৰভুৱে দণ্ডৱতে সেৱা জনোৱা দেখি আলফান্সেও তেনেকৈ সেৱা জনালে। তেওঁক উদ্দেশ্যি ক'লে, এয়াই আমাৰ ঈশ্বৰ আৰাধ্য শ্ৰী শ্ৰী গুৰুজনা। হৰ্ষ মনেৰে ল'ৰাজনে গুৰুজনালৈ থৰ লাগি চাই থাকিল। তাৰ পাছত ল'ৰাজনে নিজৰ পৰিচয় দিলে আৰু বক্তব্য আৰম্ভ কৰিলে, গুৰুদেৱ, মই আপোনাৰ ভক্তৰ লগত আশ্ৰমখন ঘূৰি চালোঁ। আশ্ৰমৰ পৰিৱেশ, ইয়াৰ বিভিন্ন অনুষ্ঠান, শিক্ষানুষ্ঠান, ভকতসকলৰ আচৰণ, আপোনাৰ প্ৰতি ভক্তি আদি দেখি মই নিশ্চিত হৈছোঁ যে এইখনেই যে পৃথিৱীৰ অনন্য ধৰ্ম অনুষ্ঠান। মই পৃথিৱীৰ বহুতো দেশ ঘূৰিছোঁ, বিভিন্ন ঠাইলৈ গৈছোঁ, বহুতো তীৰ্থ মঠ মন্দিৰ চাইছোঁ, কিন্তু ইয়াত যিটো আছে সেইটো আন ক'তো নাই।
মই পৃথিৱীৰ বিভিন্ন ঠাইত বহুতো গুৰু লগ পালোঁ, কিন্তু সকলোৰে ভিতৰত আপুনি অদ্বিতীয়। গুৰুদেৱ, মই আপোনাৰ আশীৰ্বাদ বিচাৰিছোঁ। আপুনি আজ্ঞা দিলে মই অলপ কথা জানিব বিচাৰোঁ। সমস্তজনৰে সংশয় নাশক কৃপালু গুৰুজনাই কৃপাপৰবক হৈ আজ্ঞা দিলে, বাবা, তোৰ কি ক'বলগীয়া আছে কোনো সংশয় নকৰাকৈ কৈ যা। জ্ঞান পিপাসু আলফান্স নামৰ ভক্তজনে পুনৰ উৎসুক হৈ গুৰুজনালৈ চাই নিবেদন জনালে, গুৰুদেৱ, ভগৱান ক'ত আছে? আৰাধ্য গুৰুজনাই গম্ভীৰ বচনে ব্যক্ত কৰিলে, মানুহৰ হিয়াতে ভগৱান আছে, তোৰ হিয়াতো আছে, কিন্তু দেখা নাপাৱ। মানুহৰ হিয়াত ব্যাপকভাৱে ঈশ্বৰ বিৰাজমান। আলফান্স নামৰ ভক্তজনে পুনৰ উৎসুক হৈ গুৰুজনালৈ চাই নিবেদন জনালে, গুৰুদেৱ, হিয়াত ভগৱান কি ৰূপে আছে? প্ৰাণৰ গুৰুজনাই হাস্যবদনে ব্যক্ত কৰিলে, বাবা, আত্মাৰূপে মানুহৰ দেহত ঈশ্বৰ আছে। আত্মাৰূপে থকাৰ বাবেই মানুহে লৰ চৰ কৰিব পাৰে, কথা ক'ব পাৰে, হাঁহিব পাৰে, নাচিব পাৰে, খাব পাৰে। ব্যাপক ব্ৰহ্মই মানুহৰ হিয়াত প্ৰৱেশ কৰাৰ লগে লগে মানুহৰ জড় দেহত চৈতন্য আহে আৰু তেতিয়া দেহক জীৱাত্মা বুলি কোৱা হয়। তই এতিয়া দেহ নহয়, জীৱাত্মা। ঈশ্বৰে এৰা দিলে তই দেহ হবি, জীৱাত্মা তেতিয়া নাথাকিব, তোক মৃত বুলি ক'ব। অনুসন্ধিত সু মনৰ ভক্তজনে পুনৰ প্ৰশ্ন কৰিলে, দেহটো বাৰু আত্মা হ'ব পাৰেনে? গম্ভীৰ বচনে গুৰু ঈশ্বৰে ব্যক্ত কৰিলে, বাবা, দেহটো কেতিয়াও আত্মা হ'ব নোৱাৰে। দেহ আৰু আত্মা দুয়োটা সুকীয়া বস্তু। দেহ হ'ল কিছুমান মৌলিক উপাদানৰ দ্বাৰা গঠিত। সেই মৌলিক উপাদানবোৰ চৈতন্য নহয়, জড়হে। সিহঁতৰ চালিকা শক্তি নাই, কিন্তু আত্মা থকাৰ বাবেই সেই উপাদানবোৰ সজীৱ হৈ উঠে। কাৰ্যকাৰণৰ অন্তত ব্যাপক ব্ৰহ্মই যেতিয়া দেহৰ পৰা এৰা দিয়ে, তেতিয়া দেহা পৰি ৰয় আৰু মানুহক মৃত বুলি কোৱা হয়। ভক্ত তাকুইজে পুনৰ সুধিলে, গুৰুদেৱ, ঈশ্বৰ জন্মতেই ঈশ্বৰ হৈ আহে নে ডাঙৰ হৈ ঈশ্বৰ হয়? ভুৱন ভুলুৱা হাঁহিৰে গুৰু ঈশ্বৰে ক'লে, ঈশ্বৰৰ অৱতাৰ হয়। পৃথিৱীত অৱতাৰৰ যেতিয়া প্ৰয়োজন হয়, সনাতন ধৰ্ম ৰক্ষাৰ সময় হয়, তেতিয়া ঈশ্বৰে ধৰাধামলৈ আহে। ঈশ্বৰ কেনেকৈ আহিব? কিবা এটা বেলেগ ৰূপ লৈ আহিলে মানুহেতো ভয় খাব। গতিকে কাৰোবাক নিমিত্ত কৰি পিতৃ মাতৃ হিচাপে লৈ পিতৃৰ ঔৰস আৰু মাতৃৰ গৰ্ভত জন্ম ধাৰণ কৰে। গতিকে তেওঁ জন্মৰ পৰাই ঈশ্বৰ। তেওঁ ল'ৰালি কালৰ পৰাই সেয়ে ঐশ্বৰিক গুণলীলা দেখুৱায়। প্ৰকৃততে ঈশ্বৰৰ জন্মও নাই, মৃত্যুও নাই, তথাপি তেওঁ লীলা কৰি জন্ম ধাৰণ কৰে। হ'লেও তেওঁৰ জন্ম বুলি নকৈ অৱতাৰ বুলিহে কোৱা হয়। গতিকে ঈশ্বৰ ল'ৰালিৰ পৰাই ঈশ্বৰ, জন্মৰ পৰাই ঈশ্বৰ, ডাঙৰ হৈ ঈশ্বৰ নহয়। আলফান্স নামৰ ভক্তজনে পুনৰ প্ৰশ্ন কৰিলে, গুৰুদেৱ, আপুনি লক্ষ লক্ষ লোকক কৃষ্ণগুৰু নাম দিছে, উদ্ধাৰ কৰিছে, কৃপা কৰিছে, এইবোৰ ক'ৰ পৰা লৈছে? শ্ৰী শ্ৰী গুৰুদেৱে ব্যক্ত কৰিলে, এইবোৰ মোৰ নিজা শক্তি। প্ৰত্যেক অৱতাৰী গুৰুৰে এই শক্তি থাকে। তেওঁ কাৰো পৰা শক্তি ধাৰ কৰিব নালাগে। তেওঁ স্বতন্ত্ৰ পুৰুষ। শংকৰদেৱ, চৈতন্যদেৱ, শ্ৰীকৃষ্ণ, শ্ৰীৰামচন্দ্ৰ, যীশুখ্ৰীষ্ট আদি সকলোৱে নিজা নিজা শক্তিলৈ আহিছিল। আলফান্সে পুনৰ প্ৰশ্ন কৰিলে, গুৰুদেৱ, মানুহে ইচ্ছা কৰিলে সকলো হ'ব পাৰেনে? শ্ৰী শ্ৰী গুৰুদেৱে ব্যক্ত কৰিলে, নোৱাৰে, মানুহে চেষ্টাহে কৰিব পাৰে। চেষ্টা কৰাৰ অধিকাৰহে মানুহৰ আছে।
চেষ্টা শব্দটো মানুহৰ ক্ষেত্ৰত খাটে, কিন্তু ইচ্ছা শব্দটো ঈশ্বৰৰ ক্ষেত্ৰত প্ৰয়োগ হয়। ঈশ্বৰেহে নিজ ইচ্ছাতে সকলো কৰিব পাৰে, সেয়ে মানুহৰ চেষ্টাক স্বভাৱ বুলিও কোৱা হয়। আলফান্স আকু তাকুইজে প্ৰশ্ন কৰিলে, গুৰুদেৱ, পৃথিৱীখন কোনে সৃষ্টি কৰিলে, কেনেকৈ কৰিলে? শ্ৰী শ্ৰী গুৰুদেৱে ব্যক্ত কৰিলে, ঈশ্বৰে কিছুমান মৌলিক উপাদান যেনে পানী, মাটি, বায়ু, তাপ, আকাশ আদিৰ দ্বাৰা ঐশ্বৰিক শক্তিৰে কাৰ্যকাৰণৰ হেতু পৃথিৱীখন সৃষ্টি কৰিলে। আলফান্স আকু তাকুইজে পুনৰ সুধিলে, গুৰুদেৱ, ভক্তি কেনেকৈ হয়? শ্ৰী শ্ৰী গুৰুদেৱে ব্যক্ত কৰিলে, গুৰু আৰু নাম এই দুটাৰ সংযোগত ভক্তি হয়। যেনেকৈ জুইশলা কাঠিটো জুইশলাৰ বাঁহটোত থকা ৰাসায়নিক পদাৰ্থৰ লগত ঘৰ্ষণ কৰি দিলে জুইৰ সৃষ্টি হয়, তেনেদৰে গুৰুৰ পৰা নাম লৈ সেই নাম জপ কৰোঁতে কৰোঁতে ভক্তিৰ উৎপত্তি হয়। শাস্ত্ৰসন্মত মনঃপুত সমিধান পাই ভক্তজনৰ মুখত সন্তুষ্টিৰ হাঁহি বিৰিঙি উঠিল, তেওঁৰ দুচকু আশাৰে পূৰ্ণ হৈ পৰিল। গুৰুদেৱৰ কাষলৈ আৰু অলপমান আগুৱাই গ'ল। এনেহেন তেওঁৰ ভাৱ হৈছে, তেওঁ যেন হৃদয়ৰ সমস্ত সংশয় উজাৰি দিব আৰু গুৰুদেৱৰ পৰা সকলো জানি ল'ব। উদ্বিগ্ন সুৰে ভক্তজনে পুনৰ সুধিলে, গুৰুদেৱ, মই ভাবোঁ ঈশ্বৰ বহুত, যিহেতু সকলোকে বিষ্ণু বুদ্ধি কৰিব লাগে, গতিকে সকলোৱেই ঈশ্বৰ। পৰম পুৰুষ শ্ৰী শ্ৰী গুৰুদেৱৰ শ্ৰীমুখেৰে ব্যক্ত হ'ল, নহয় বাবা, ঈশ্বৰ এজনহে, সূৰ্য এটাই। যদি তই এক কৌটি পাত্ৰত পানী থৈ বা কৌটি কৌটি কুঁৱা খান্দি তাৰ পানীলৈ চাৱ, তেন্তে প্ৰত্যেকটো পাত্ৰ আৰু কুঁৱাতেই একোটা সূৰ্য দেখিবি, একেটা সূৰ্যকে প্ৰত্যেকতে দেখিবি, কিন্তু প্ৰত্যেকতে সূৰ্যটো এটাই। একেদৰে ঈশ্বৰো এজনেই, তেওঁ আমাৰ দেহৰূপী পাত্ৰত ব্যাপকভাৱে থাকে, সেয়ে সমস্ত ভূততে বিষ্ণু বুদ্ধি কৰিব লাগে। বাৰু বাবা, তই কচোন বায়ু বহুত নেকি? মিচিকীয়া হাঁহিৰে ভক্তজনে কৰজোৰে উত্তৰ দিলে, নহয় গুৰুদেৱ। ভকত বৎসল দয়াময় হৰিয়ে ভক্তজনৰ ফালে চাই ক'লে, ঠিকেই কৈছ, আমি সকলোৱে সেই বায়ুকে ভক্ষণ কৰোঁ। বায়ু যেনেদৰে অভেদ, একেদৰে ঈশ্বৰো অভেদ, তথাপি তেওঁ সৰ্বব্যাপক। ভক্তজনে পৰম সন্তুষ্টিৰে পুনৰ কৰজোৰে সুধিলে, গুৰুদেৱ, আত্মাই প্ৰকৃতি নহয় জানো? শ্ৰী শ্ৰী গুৰুদেৱে ব্যক্ত কৰিলে, নহয় বাবা, আত্মা আৰু প্ৰকৃতি দুয়োটাই সুকীয়া। প্ৰকৃতিৰ ধ্বংস আছে, আত্মাৰ ধ্বংস নাই। এই সমস্ত জগতখনেই প্ৰকৃতি। যুগে যুগে কালে কালে প্ৰকৃতি জগতৰ ধ্বংস হৈছে। মানুহৰ দেহটো প্ৰকৃতি, সেয়ে দেহাৰো মৃত্যু হয়। কিন্তু আত্মা সনাতন, অক্ষয়, অব্যয়, অজ। আত্মাৰ জন্ম নাই, মৃত্যু নাই, ব্যয় নাই, ক্ষয় নাই। ভক্ত আলফান্সে আকৌ সুধিলে, গুৰুদেৱ, মৃত্যুৰ পাছত আমাৰ দেহৰ মৌলিক পদাৰ্থবোৰ কি হয়? নৰতনুধাৰী শ্ৰী শ্ৰী গুৰুদেৱৰ শ্ৰীমুখে নিঃসৃত হ'ল, জীৱৰ মৃত্যুৰ পাছত দেহত থকা বায়ু বায়ুৰ লগত মিলি যায়, তাপ তাপৰ লগত মিলি যায়, মাটি মাটিৰ লগত মিলি যায়, পানী পানীৰ লগত মিলি যায়, কিন্তু আত্মা পৰমাত্মাৰ লগত লীন হৈ যায়। ভক্ত আলফান্সে এইবাৰ মূৰ দুৱাই সুধিলে, গুৰুদেৱ, আপোনাৰ পৰা নাম গ্ৰহণ কৰাৰ পাছত ৰেষ্ট্ৰিকশ্যন কি? হাস্যবদন কৃপালু পুৰুষে ক'লে, নাই বাবা, সত্য সনাতন নাম ধৰ্মত ৰেষ্ট্ৰিকশ্যন নাই। তই য'তেই ত'তে যেতিয়াই তেতিয়াই এই নামটো লৈ থাকিব পাৰিবি, কোনো বান্ধোনত থাকিব নালাগে। মাত্ৰ
মূৰ্তি পূজা, যাগযজ্ঞ আদি কাল্পনিক জড় কৰ্ম কৰিব নোৱাৰি আৰু সেই কৰ্মৰ প্ৰসাদ নাখাবি। ভক্ত আলফান্সে পুনৰ প্ৰশ্ন কৰিলে, গুৰুদেৱ, গুৰুসকল মানুহৰ দৰে একেইনে? ভগৱন্ত পুৰুষে পুনৰ ক'লে, যদিও মানুহ হিচাপে মানুহৰ মাজতে সদ্ম কৰি অৱতাৰী গুৰুসকল থাকে, তথাপি গুৰু আৰু সাধাৰণ মানুহৰ মাজত প্ৰভেদ আছে। জন্মৰ পৰাই মানুহ আৰু গুৰুসকলৰ মাজত পাৰ্থক্য দেখা যায়। গুৰুসকলে অৱতাৰ লয় আৰু বাল্যকালৰ পৰাই তেওঁলোকৰ আচৰণ কাৰ্যকলাপ পৃথক আৰু আচৰিত ধৰণৰ হয়। আলফান্সে এইবাৰ ক'লে, গুৰুদেৱ, মই জাৰ্মানৰ পৰা আহোঁতে দেউতাই মোক কৈছে, আমি খ্ৰীষ্টিয়ান মানুহ, তই য'তে ত'তে গুৰু নভজিবি, ভাৰতলৈ যাব বিচাৰিছ যা, কিন্তু কোনো কোনো দেশত জোৰ কৰি শৰণ দিয়ে, সেয়া চাবি। মই তেতিয়া দেউতাক কৈছোঁ, দেউতা, পৃথিৱীত ধৰ্ম এটাই আৰু ঈশ্বৰো এজনেই, মই যদি উপযুক্ত গুৰু পাওঁ, মই যদি তেওঁৰ ওচৰত হাৰি যাওঁ, তেতিয়া কিন্তু শৰণ ল'ম। কৃপালু গুৰুদেৱে ঈষৎ হাঁহিৰে ভক্তজনক উদ্দেশ্যি ক'লে, বাবা, কোনো এজন লোকৰ ৰোগ হৈছে, তেওঁক ঔষধ দিছে, তেওঁ আৰোগ্য হ'ব বিচাৰিছে, সেই ঔষধ খাব লাগিব। তাকে নকৰি যদি ৰোগীজনে ঔষধটো কোনে তৈয়াৰ কৰিছে, কিহেৰে কৰিছে, কোনটো উদ্যোগত তৈয়াৰ কৰিছে এইবোৰ বিচাৰ কৰি থাকে, তেওঁৰ জানো সেই ৰোগ ভাল হ'ব? ভক্তজনে আহ্লাদিত মনেৰে সুধিলে, গুৰুদেৱ, ঔষধটো গুৰু নেকি? জ্ঞানদাতা গুৰু হৰিয়ে ব্যক্ত কৰিলে, নহয় বাবা, গুৰুৱে যি নাম দিয়ে সেয়াহে ঔষধ। ভক্তজনে পুনৰ প্ৰশ্ন আগবঢ়ালে, প্ৰভু, স্পৰ্শ নকৰাকৈ ইয়াৰ পৰা জাৰ্মানীত থকা মানুহ এজনক শৰণ দিব পাৰিবনে, তেওঁক ভক্তি দিব পাৰিবনে? শ্ৰীহৰি গুৰুদেৱে ক'লে, নাই বাবা, গুৰুৰ স্পৰ্শ নোহোৱাকৈ একো নহয়, গুৰুৰ লগত সংযোগ হ'বই লাগিব, গুৰু শিষ্যৰ সংযোগতহে ভক্তিৰ উদয় হয়, সংযোগ আৰু স্পৰ্শৰ দ্বাৰাহে কৰ্ণপথে গুৰুৱে নাম দিব পাৰে। এক নাম কোনো ভেলেকী বান বা যাদুবিদ্যা নহয়, যিসকলে যাদুবিদ্যা বিশ্বাস কৰে তেওঁলোকেহে তই ভবাৰ দৰে কাম হয় বুলি ক'ব পাৰে বা কয়। সংযোগ নোহোৱাকৈ নাম দিব পাৰিম বুলি কোৱাটো ভুৱাহে। ঈশ্বৰে কোনো যুগতে কোনো অৱতাৰতে এনেধৰণে নাম দিয়া নাই, ঈশ্বৰৰ বাবে অসম্ভৱ একো নাই। গুৰুজনাই এইবাৰ ভক্তজনক প্ৰশ্ন কৰিলে, বাবা, এজন মানুহে নানা তৰহৰ ব্যঞ্জনেৰে আহাৰ যোগাৰ কৰি তেওঁৰ সন্মুখত থৈ দিছে, খোৱা নাই, তেতিয়া বাৰু তেওঁৰ পেট ভৰিবনে? ভকতজনে হাঁহি মাৰি ক'লে, নাই, নভৰে। মানুহৰ অজ্ঞানতা নাশি জ্ঞানৰ আলোক বিলাবলৈ অৱতাৰ হোৱা শ্ৰীহৰি গুৰুজনাই তেওঁক ক'লে, বাবা, ঠিক কৈছ, মানুহজনে পেটৰ ভোকৰ জ্বালা গুচাবলৈ ব্যঞ্জনযুক্ত আহাৰ ভক্ষণ কৰিবই লাগিব, তেতিয়াহে তেওঁৰ পেট ভৰিব, ভোক গুচিব আৰু শাৰীৰিক মানসিক উৎকৰ্ষ সাধন হ'ব। একেদৰে মানুহেও ভক্তি কৰিবলৈ হ'লে আৰু ঈশ্বৰক পাবলৈ দৃশ্যমান গুৰুৰ লগত সংযোগ হৈ নাম গ্ৰহণ কৰিবই লাগিব। আৰাধ্য গুৰুজনাৰ সুমিষ্ট কথাবোৰে আলফান্সৰ মনত ঐশী ভাৱৰ অনুৰণন তুলিলে, তথাপিও তেওঁ হাৰ মানিব খোজা নাই। তেওঁ সেই মুহূৰ্তৰ অপেক্ষাত গুৰুদেৱক প্ৰশ্ন কৰি গ'ল। অন্তৰ্যামী ঈশ্বৰেও সেই কথা বুজি আলফান্সৰ সকলো প্ৰশ্নৰে উত্তৰ দি তেওঁক কৰুণা কৰিলে। শেষত আলফান্সৰ মনোবাঞ্ছা পূৰ্ণ কৰিবলৈ কৃপা সিন্ধু গুৰুজনাই এইবাৰ প্ৰশ্ন কৰিলে, বাবা, এইবাৰ তই কচোন, আমি বায়ুৰ ভিতৰত আছোঁ নে আমাৰ ভিতৰত বায়ু আছে? ৰহস্যময় গুৰু ঈশ্বৰৰ এই প্ৰশ্ন শুনি আলফান্সে ভাৱত বিভোৰ হৈ পৰিল। তেওঁ মনতে পাগুলি ইয়াৰে এটি সঠিক উত্তৰ উলিয়াবলৈ পাৰ্যমানে চেষ্টা কৰিলে। লগে লগে গুৰুদেৱৰ কথা এষাৰ তেওঁৰ মনত পৰিল, মানুহে চেষ্টাহে কৰিব পাৰে, চেষ্টাৰ অধিকাৰহে মানুহৰ আছে,
ইত্যাদি ইত্যাদি। তেওঁ বহু সময় ভাবিও একে আখৰতে দিব পৰা এটি সঠিক উত্তৰ উলিয়াব নোৱাৰিলে। এইবাৰ ভকতজনে হাত দুখন দাঙি দিলে আৰু মুখেৰে চাৰিন্দাৰ বুলি উচ্চাৰণ কৰিলে। গুৰুজনাৰ ওচৰত প্ৰেমময় গুৰুজনাই হৰ্ষিত মনেৰে ল'ৰাজনৰ মূৰত ধৰি কৰ্ণপথে গুৰুনাম প্ৰদান কৰিলে। আলফান্স আকু তাকুইজে পুনৰ গুৰুজনাক ক'লে, প্ৰভু, ইৰাণত মোক মুছলিমসকলে শৰণ লোৱাৰ বাবে জোৰ কৰিছিল, মোক কেইবাখনো ৰাষ্ট্ৰত তেওঁলোকৰ ধৰ্ম ল'বৰ বাবে জোৰ কৰিছিল, কিন্তু মই ক'তো শৰণ নল'লোঁ। কিন্তু আপুনি মোক এখন বেলেগ পৃথিৱীলৈ লৈ আহিল, আপুনি সঁচাই গুড মেন। মই আগতে অৱতাৰবাদ বিশ্বাস কৰা নাছিলোঁ, কাৰণ গুৰুৰ কথাবোৰৰেই মই মিল নাপাওঁ, মোৰ মনঃপূত নহয়। কিন্তু আপোনাক দেখাৰ পাছত নিশ্চিত হৈছিলোঁ যে মই বিচৰা প্ৰশ্নৰ উত্তৰ পাম ইয়াতেই, আৰু আপুনি সঁচাই অৱতাৰী পুৰুষ। জাৰ্মানীৰ সেই ভক্তজনে উপস্থিত ভক্তসকলৰ আগত তেওঁৰ একনিষ্ঠতা আৰু দৃঢ় বিশ্বাস দেখুৱালে এইদৰে। শ্ৰী শ্ৰী গুৰুজনাই তেওঁ শৰণ দিওঁতে প্ৰথমবাৰ যেতিয়া কৰ্ণপথত ফু মাৰি কৃষ্ণগুৰু বুলি কয়, তেতিয়া ভকতজনেও কৃষ্ণগুৰু বুলি উচ্চাৰণ কৰে। কিন্তু দ্বিতীয় আৰু তৃতীয়বাৰ গুৰুজনাৰ মুখে উচ্চাৰিত হোৱা কৃষ্ণগুৰু শব্দ তেওঁ উচ্চাৰণ কৰা নাই। তেওঁ মাথো ক'লে, মই এবাৰেই কৃষ্ণগুৰু ক'ম। মই এজন গুৰুৰ পৰা এক ঈশ্বৰৰ ভজনাৰ পথ এক নাম গ্ৰহণ কৰিছোঁ। নতুন ভকতজনৰ আত্মিক উপলব্ধিয়ে আন ভকতসকলক আনন্দ দিলে। ভক্তজনক গুৰুজনাই চকু মুদি নাম জপ কৰিবলৈ দিলে। ভকতজনে সুধিলে, গুৰুদেৱ, আপুনিতো কৈছে ঈশ্বৰক যেনেকৈ তেনেকৈ মাতিব পাৰি, চকু কিয় মুদিব লাগে? বিবেক উলুকা ধৰি জ্ঞান চক্ষু মেলি জীৱ উদ্ধাৰ কৰিবলৈ অহা জগতৰ প্ৰাণহৰিয়ে ঈষৎ হাঁহিৰে ক'লে, বাবা, শিক্ষকে সদায় এটা মাধ্যম লৈ বিষয়বস্তু শিকায়, তেতিয়া সহজে আয়ত্ত হয়। এতিয়া ছাত্ৰই নিজৰ মতে চলিব নে শিক্ষকৰ মতে চলিব? শিক্ষাৰ নীতি মানি নচলিলে ছাত্ৰই শিক্ষাৰ চাৰ্টিফিকেট নাপাব। ঈশ্বৰক যেনে তেনে কৰি মাতিব পাৰি বা তেওঁৰ নাম ল'ব পাৰি সঁচা, কিন্তু মায়াবদ্ধ জীৱই ব্যস্ততাৰে পৰিপূৰ্ণ পৃথিৱীখনত হ'ব পৰা মিছা দৃশ্যবোৰে যাতে মনটো আঁতৰাই নিব নোৱাৰে, তাৰ বাবে গুৰু চৰণ চিন্তি চকু মুদি গুৰুপ্ৰদত্ত নামটো জপ কৰিবলৈ চকু মুদি ল'ব লাগে। এইটো নাম জপৰ এটা সহজ ব্যৱস্থা। ল'ৰাজনে পুনৰ হাত জোৰ কৰি ক'লে, গুৰুদেৱ, মই ভাৰতত বহুতো ঘূৰিলোঁ, কিন্তু মই বিচৰা আৰু পাবলগীয়া বস্তু একোৱেই নাপালোঁ। বহুতো গুৰুৰ লগত বহু তৰ্ক কৰিলোঁ, আজি মই ক'তো নোপোৱা বস্তু পালোঁ। মই আৰু গুৰুক পাবলৈ বাকী নাই, কিন্তু মই মোৰ দেউতাক কি দেখুৱামগৈ? মই মোৰ গুৰুক দেখুৱাব লাগিব। মই এটা কেমেৰা লৈ আহিছোঁ, মোক পুনৰ শৰণ দিয়ক। শিষ্যজনৰ মূৰত ধৰি গুৰুজনাই বহুপৰ স্মৰণ দিলে। ভূয়া প্ৰভুৱে তেওঁৰ শৰণৰ দৃশ্যটি কেমেৰাত ধৰি ৰাখিলে। শাস্তাংগে প্ৰণিপাত জনাই ভক্তজনে হৰ্ষোল্লাসে বিদায় ল'লে।